Xapun, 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 জানো তাক গাদ্দারি করা নাই। মাই গড, আৰু অলপ দিন মাত্ৰ অপেক্ষা কৰক, তাৰ পাছত সকলো বুজি পাব। তুমি মোৰ ছোৱালীক প্ৰেমৰ জালত পেলাইছা, হেয়া বিশ্বাসঘাতকতা নহয়? মোক জালত পেলোৱা বুলি নকব ছাৰ, আপোনাৰ ছোৱালীহে জালত পৰিব লৈছিল। মইতো কেৱল তেওঁক উদ্ধাৰ কৰিব বিচাৰিছিল। মই যেন তহঁতৰ ঘৰৰ এটা পোহনীয়া জন্তুহে, এজনে কিনিব আহিছে আৰু তহঁতে মোক বিক্ৰী কৰি দিবলৈ সাজু কৰিছ। ভাত খাবি নে নেখাৱ? আৰু যদি নেখাৱই তেতিয়াহ'লে মই আজিৰ পৰা ভাত ৰন্ধাই বাদ দি দিম। পাগল হৈছ নেকি যে গাঁৱলীয়া হোজা ল'ৰা এটাৰ কাৰণে ভাত পানী বাদ দিবি? দেউতাৰো যদি খং উঠে মই কিন্তু কণ্ট্ৰল কৰিব নোৱাৰিম। কৈ থলোঁ, এতিয়া এই পাগলামীবোৰ বাদ দি আহ ভাত খাবলৈ। আহ, মই ভাত নাখাওঁ, মোৰ ভোক নাই। ভোক নাই নে দেউতাৰে খবৰটো দিয়াৰ লগে লগে ভাত নোখোৱা হ'লি? দেউতাই খবৰটো দিয়াৰ পিছত তুমি এবাৰো আপত্তি নকৰিলা কিয়? তুমিতো চব কথা জানিছিলা। কি বুলি আপত্তি কৰোঁ কচোন? আগতে চাকৰি পালে বিয়াত বহিম বুলি কোৱাৰ বাবেহে দেউতাই ল'ৰাটো ঘৰলৈ আহিব দিলে। ইয়াৰ আগতেতো দেউতাৰে কাকো আহিব দিয়া নাছিল। মই কি বুলি ক'ম কচোন? শুন মাজনী, লাহে লাহে মৃন্ময়ৰ প্ৰতি মোৰ বিশ্বাস নোহোৱা হৈছে। তই চিঠি লিখা এমাহ হ'ল, এতিয়ালৈকে উত্তৰ নাহি। সি সেইবোৰ কথাত চাগে একো গুৰুত্বই দিয়া নাই। আচলতে তই চাগে আনৰ লগত বিয়া হোৱাটোৱে মনে মনে সি বিচাৰে কি জানে? তই মৃন্ময়ৰ বাবে ভাবি একো লাভ নাই। আহ ভাতকেইটা খাই লহি, ল'ৰাজন বোলে সোনকালে আহি পাবহি। তই সাজু হ'ব নালাগিব জানো। আহ মই ভাতকেইটাৰ দিহা এতি সুৰ কৰি তোলা, তোমাৰ প্ৰেমেৰে প্ৰেমেৰে কি হ'ল?
তুমি মনে মনে থাকিলা যে নে মই কথাটো ভাবুতে ভুল করিলো আপোনাক নো ভুল ভাবা বুলি কেনে কই কও তেনে হলে প্রবীণক কই পঠিয়াও যে আমার ফালর পড়া খাটা আর দুরি এদিনতে দুই ঘর মিলি বিয়ার দিনটো ফাইনাল করি পঠিয়া দিম নহয় মানে আমি আগতীয়াকে খবর দিয়াটো বড় ভাল কথা নহব নেকি কিয় এরা মিছাতে দেরি করার কোনো প্রয়োজন নাই নহয় মানে লড়ার পছন্দ নহব পারে লড়ার আগতেই পছন্দ নিয়ম করিহে চাব আহিছে যদি লড়ার ঘরের পছন্দ হওয়া নাই সেবিলাক কোনো কথাই নাই হলেও তেওঁলোকে আমাক খবর দিম বুলি কৈছে মোর বাবে আমি তেওঁলোকর খবরের বাবে রই থাকাটোই দায়িত্ব এনেও লড়া ঘরে আগভাগ লওয়াটোই আসলতে নিয়ম আমার ছোৱালী উপজাচি দিয়া বুলি বদনাম কবলৈ সুরুঙাটোনো কি দিয়ে তোমার কথাটো সেইফালৰ পৰা শুদ্ধ ঠিক আছে বাৰু কিন্তু চাবা কালি ৰাতিপুৱাই খবৰ পাবা যে আমাক বিয়াৰ দিন ঠিক কৰিবলৈ মাতি পঠিয়াইছে আমাৰ জ্যোতি জ্যোতিয়ে সঁচাকৈ উপযুক্ত ল'ৰা পাইছে তাই ৰাজৰাণীৰ দৰে থাকিব পাৰিব এতিয়া ইমান আনন্দ কৰাৰ কোনো কাৰণ নাই কিবা হয় সময়ত কিবা হয় মানে নহয় মানে মাকবোৰৰ অকণমান চিন্তা বেছি হয় নহয় আপুনি চাহ খাব নেকি ৰ'ব মই চাহ বনাই আনো মোৰ কিন্তু অসহ্য লাগিছে এতিয়া ছোৱালীতকৈও বাপেক পুতেকলৈহে মোৰ চিন্তা হৈছে আৰু আপোনালোক দুয়োটাৰে যে মুখেৰে মাত নুফুটা হ'ল মই তোমাক এটা কথা সুধো মাজনীৰ বিয়া ঠিক কৰাৰ আগতে তুমি তাইক এবাৰো সুধিছিলানে তাইৰ বিয়াত বহিব মন আছে নে নাই ল'ৰাটো তাইৰ পচন্দ হৈছে নে নাই আপুনি আজি এইবোৰ কথা উলিয়াইছে যে কিয় তুমিয়েতো মোক কৈছিলা অসীমৰ কাৰণে তাইৰো তলে তলে হেঁপাহ বিয়াত বহিব তাইৰো মন অসীমক লগ পাবলৈ কথা পাতিবলৈ তাইয়ে উচ্পিচাই আছে তেতিয়াহ'লে মৃন্ময়ৰ লগত আজি সম্পৰ্ক হ'ব পালে কেনেকে সি চাগে কিবা চলাহী কথাৰে আমাৰ এই মন মোহিলে মই সুধিছো তুমি আগতে মাজনীক সুধিছিলা নে নাই সোধাৰ কি প্ৰয়োজন আছিল আমিতো তাই বেয়াটো চিন্তা কৰা নাই আৰু অসীমটো বেয়া ল'ৰা নহয় ধনী মানুহ বিদেশত থাকি পঢ়িব তাইও থাকিবলৈ পাব আৰু আমাৰ মুখেৰেতো তাই এইবোৰ কথা শুনিয়েই আছে গতিকে তাইক আৰু বেলেগে সোধাৰ কি প্ৰয়োজন আছিল বিয়া হ'ব তাই গোটেই জীৱনটো তাই থাকিব লাগিব তাইৰো নিজস্ব চিন্তাধাৰা এটা আছে আৰু আমি যাৰ লগত সুখী হ'ব বুলি ভাবিছো তাই নহ'বও পাৰে হেৰি আপুনি এটা কথা কওকচোন আপোনাৰ যে হঠাৎ কথাৰ ৰূপ সলনি হ'ল যে কিয় আমি কেৱল আমাৰ চিন্তাধাৰা শুদ্ধ বুলি ভাবি থাকিলে নহ'ব সিহঁতৰ চিন্তাধাৰাক আমি সন্মান কৰিব জানিব লাগিব তাইৰ সুখ জানো আমাৰ সুখ নহয় কৈছিলে যে এটা বিশেষ কাৰণত আমাৰ বিয়াখন কেনচেল কৰিব লগা হ'ল আৰু সেই বিশেষ কাৰণটো তই নিজে সৃষ্টি কৰা নাইতো অসীমক তই কি কাৰণে পচন্দ নকৰিলি কিবা কথা আছিল দেউতা কথা নথকা নহয় তই চাগে অনুমান কৰিব পাৰিছ তোৰ লগত মোৰ কি কথা থাকিব পাৰে চৰি দেউতা তোমাৰ সিদ্ধান্তক অপমান কৰাৰ নিচিনা হ'ল আচলতে অসীমৰ লগত বিয়া মানে অসীমেহে নহয় মানে মই ক'ব খুজিছোঁ যে অসীমে ফাইনেলি বিয়াখন কেনচেল কৰি দিলে মই অকলে সিদ্ধান্ত লোৱা নাই দেউতা আমি দুয়ো আলোচনা কৰিহে এইটো সিদ্ধান্ত লোৱা হৈছিলে ইনফেক্ট সি নিজেই বেছি আগভাগ লৈছিলে মাক নিজেই ফোন কৰি কৈছেতো যে শিখা মোৰ লগত বিয়াত বহিব অমান্তি হৈছে
নাই নাই, তেনেকৈ সি কোৱা নাই, মই লগতে আছিলোঁ। কৈছিলে যে এটা বিশেষ কাৰণত আমাৰ বিয়াখন কেনচেল কৰিবলগা হ'ল। আৰু সেই বিশেষ কাৰণটো তই নিজে সৃষ্টি কৰা নাইতো, অসীমক তই কি কাৰণে পচন্দ নকৰিলি? অসীমক বা আন কোনোবা ল'ৰাক তোৰ পচন্দ নহ'ব পাৰে, আৰু পচন্দ নোহোৱাৰ এটা উপযুক্ত কাৰণ থাকিব যে ল'ৰাজন বেয়া, দেখিবলৈ কুৎসিত, তাৰ ঘৰখন বেয়া, এইবোৰ কাৰণত তোৰ পচন্দ নহ'ব পাৰে। কিন্তু মই জানাততো তেনেকুৱা একো কাৰণ থাকিব নালাগে, আৰু তোৰ অপচন্দ কৰিব একো থল নাথাকিব বুলি ভাবিয়েই মই তেওঁলোকক কথা দিছিলোঁ। কিন্তু মোৰ কথা পোনপ্ৰথমবাৰৰ বাবে এইখন পৰিয়ালৰ এজন একান্ত বাধ্য সদস্যই অমান্য কৰিছে। তই জান মই সকলোবোৰ সিদ্ধান্ত বহুত ভাবি চিন্তি লওঁ, তই সেই কথাটো পাহৰি গ'লি নে মোৰ কথাৰ কোনো গুৰুত্বই নিদিলি? তেনেকুৱা কথা নহয় দেউতা, তোমাৰ সিদ্ধান্তত মোৰ গোটেই ভৱিষ্যতটো জড়িত হৈ আছে, আৰু মোৰ নিজৰ ভৱিষ্যতটোৰ কাৰণে মই নিজেও কিছু চিন্তা কৰাৰ দৰকাৰ বুলি ভাবিছোঁ। তাত তুমি একো বেয়া পোৱাৰ কথা নাই বুলিহে তই অসীমক অপচন্দ কৰিলি। হয়তো অপচন্দ কৰাটো একো ডাঙৰ কথা নহয়, কিন্তু আন কাৰোবাক পচন্দ কৰাটো বহুত ডাঙৰ কথা। কাৰোবাক অপচন্দ কৰা অধিকাৰ তই নিজে ল'লেও, কিন্তু আন কাৰোবাক পচন্দ কৰাৰ অধিকাৰ তোক এতিয়াও দিয়া হোৱা নাই। শেষত তোৰ হাতত এটা ৰাস্তাই আছে, তই যাক পচন্দ কৰিছ পোনপ্ৰথমে তেওঁক আমাৰো পচন্দ হ'ব লাগিব, আৰু আমি সদায় আমাৰ সমপৰ্যায়ৰ বা উচ্চ পৰ্যায়ৰ মানুহকহে পচন্দ কৰোঁ, নিম্ন পৰ্যায়ৰ মানুহক নহয়। তুমিও ভালদৰেই জানা দেউতা, মই যাক পচন্দ কৰিছোঁ বিদ্যা বুদ্ধিত তেওঁ আমাতকৈ বহুত উচ্চ। আকবৰতকৈও বীৰবলৰ বিদ্যা বুদ্ধি উচ্চ আছিল, কিন্তু আকবৰহে ৰজা আছিল, বীৰবল সদায় তেওঁৰ কৰ্মচাৰীয়ে আছিল। মই কি ক'ব বিচাৰিছোঁ তই চাগে ভালকৈ বুজি পাইছ। মৃন্ময়, হা, তই কি ৰুমতে সোমাই বহি থকাৰ কথা ভাবিছ? ক্লাছ ক্লাছ বাদ দিলি, হেৰু অকণমান ওলাই যাবিচোন, অন্ততঃ মনটো ভাল লাগিব। যা যা, ওলাগে যা। ঠিক আছে, হ'ব দে, তোৰ যদি এতিয়া যাবলৈ মন নাই মই আহি আছো, তই আহিবি দেই। তই আজি ইমান সাজি কাচি ওলাইছ, ক'লৈ যাৱ? কলেজলৈ যাওঁ। তোক যে ঘৰৰ পৰা ওলাই যাবলৈ মানা কৰা হৈছে তই পাহৰি গ'লি নেকি? মই ফুৰিবলৈ নাযাওঁ নহয় মা, কলেজলৈহে যাম। দেউতাৰ পাৰ্মিশ্যন নোহোৱাকৈ মই তোক কলৈকো যাব দিব নোৱাৰোঁ। তাৰমানে এইখন ঘৰৰ পৰা মোৰ ওলাই যোৱাটো চিৰদিনৰ কাৰণেই বন্ধ নেকি? মোৰ পঢ়া শুনা কি হ'ব মা? পঢ়া শুনা কৰাৰ চলেৰে তই যি কৰি দেখুৱালি সেয়াই আটিছে, আৰু তেনে কৰাৰ কোনো দৰকাৰ নাই। পঢ়া শুনা বাদ দিবলৈ মইতো তেনেকৈ একো অপৰাধ কৰা নাই। মই তোমাৰ কথা মতেই পঢ়া শুনা বাদ দিব নোৱাৰোঁ, মোক বাধা নিদিবা প্লিজ। মই কৈছোঁ নহয় তই কলৈকো ওলাই যাব নোৱাৰ, এইবাৰ কিন্তু মোক দুখ নিদিবি। আকৌ যদি এনেকুৱা কিবা ঘটনা হয় এবাৰ মই ঘৰ এৰি গুচি যাম। ওহো, আকৌ কি হ'লনো? আঘাত কৰিছ আৰু সেই সুবিধা তই পুনৰ নেপাওঁ। তুমি পচন্দ কৰি দিয়া ল'ৰাজনৰ লগত মই বিয়া নহওঁ বুলি কোৱাৰ কাৰণেই যদি
তোমার মান সন্মান যোৱা বুলি তুমি ভাবি লৈছা, তেন্তে মই মোৰ ভালপোৱা ল'ৰাজনক ভাল পাওঁ বুলি কোৱাৰ পাছতো তুমি যে বাধা দি আছা, তাত মই মোৰ কি যোৱা বুলি ভাবিম? কি কেৱল মান সন্মান নে জীৱন? মা, মোৰ জীৱনত মোৰ কোনো অধিকাৰ নাইয়ে নেকি? তোমাৰ সস্তীয়া চিন্তাধাৰাৰ মান সন্মানতকৈ মোৰ জীৱনৰ মূল্য মই কোনো গুণে কম বুলি নাভাবোঁ। কি কলি তই? মোৰ চিন্তা সস্তীয়া? মোৰ মান সন্মান নহয়নো কি? ভালপোৱাত বাধা দি মিছা মান সন্মান বঢ়োৱাতকৈ ভালপোৱাক শ্ৰদ্ধা কৰি সন্মান দিবলৈ চেষ্টা কৰা, সেয়াহে প্ৰকৃত সন্মান। দেউতা, কিবা কবি? নহয়, মানে হেৰি, তুমি বোলে মোক কলেজলৈ যাবলৈ মানা কৰিছা। কোনে কৈছে? মায়ে কৈছে। কিন্তু মই জানো তুমি কেতিয়াও এনেকুৱা কথা ক'ব নোৱাৰা। তুমি কঠোৰ হ'ব পাৰা, কিন্তু নিষ্ঠুৰ নহয়। মোৰ দেউতা কেতিয়াও নিষ্ঠুৰ হ'ব নোৱাৰে। প্ৰশংসা কৰিছ নে তেল মাৰিছ? দুইটাৰে এটাও কৰা নাই, সঁচা কথাহে কৈছো। তোমাক চিনি পোৱাত মোৰ ভুল হ'ব নোৱাৰি। এতিয়া আহোঁ। বাই বাই। বিক্ৰম, হে বিক্ৰম, উঠচোন, তই ভালে শুয়ে আছ? ঘৰখনত ক'ত কি হৈ আছে একো খবৰেই নাই। আকৌ ৰাতিপুৱা ৰাতিপুৱা আৰম্ভ কৰিলাই নে? চব তোৰ কাৰণে হৈছে। ঘৰখনৰ ডাঙৰ ল'ৰাই ঘৰৰ দায়িত্ব ল'ব নোৱাৰিলে এনেকুৱাই হয়, মানুহবোৰ সাহসী হৈ উঠে। এইবাৰ কিন্তু মোক দুখ নিদিবি, আকৌ যদি এনেকুৱা কিবা ঘটনা হয় এইবাৰ মই ঘৰ এৰি গুচি যাম। আকৌ কি হ'লনো? কি হ'লনো মানে, যি হ'ব নালাগে সেইবোৰে হৈ আছে। মাক, দেউতাক, গুৰু, গোঁসাই, ককায়েক একো নমনা হৈছে, তাই এইমাত্ৰ দপদপাই আকৌ ওলাই গ'ল। ওলাই গ'ল মানে ক'লৈ? ক'লৈ ওলাই গ'ল কেনেকৈ কবি? বাপেৰাক ফুচুলাই কলেজলৈ যাম বুলি কৈছে, কিন্তু ক'ত বা ঘূৰি ফুৰে গৈ? কলেজলৈ যাম বুলি কৈছে যেতিয়াতো কলেজলৈ যাব, আৰু আমাৰ এই য'ত ত'ত ঘূৰি ফুৰা ছোৱালী নহয়। এই তুমি মিছামিচিকৈ উৎপাত নকৰিবাচোন। তাৰ মানে তোৰ গাটো কথা লগা নাই, এই বাপেক পুতেক দুয়োটাৰে কি হৈছে নহয়? শুন, এইবাৰ যদি কিবা হয় মোক কিন্তু দুখ নিদিবি। চাওঁ আঁতৰ হ, মোৰ কথা ফালে কোনে গুৰুত্বই নিদিয়ে। চকু পানী সপোনত সাজি জীৱনে মৰণে